নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ কেৰিয়াৰ আছাম নতুন এটা ভিডিঅ' লৈ ত' বন্ধু বান্ধৱীসকল আলোচনা কৰি আছোঁ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ বাবে সহায় হোৱাকৈ কুৱেশ্যন আনচাৰসমূহ ডিছকাছ কৰি আছোঁ অলৰেডি এটা পাৰ্টত ভিডিঅ' বনাইছোঁ যদি সেই ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা বা আমাৰ চেনেলত গৈ ভিডিঅ'টো চাব পাৰিব এইটো হৈছে পাৰ্ট টু ত' ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যিখিনি বন্ধু বান্ধৱীয়ে প্ৰিপেৰেশ্যন কৰি আছে আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ফাৰ্ষ্ট পাৰ্টটোত এটা কুৱেশ্যন আপোনালোকৰ বাবে ৰাখিছিলোঁ য'ত আছিল কোনখন চহৰক ভাৰতৰ স্কটলেণ্ড বুলি কোৱা হয় ত' বহুতো বন্ধু বান্ধৱীয়ে কমেণ্টৰ মাধ্যমেৰে ইয়াৰ শুদ্ধ উত্তৰটো প্ৰেৰণ কৰিছে নামালৈ তেওঁলোকৰ বাবে অশেষ ধন্যবাদ এই কুৱেশ্যনটোৰ আনচাৰ হৈছে অপশ্যন দিয়া আছে শ্বিলং অপশ্যন দিয়া আছে কাশ্মীৰ অপশ্যন দিয়া আছে কৰ্ক আৰু অপশ্যন ডি দিয়া আছে শ্ৰীনগৰ ত' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ কৰ্ক ঠিক আছে কৰ্ক চহৰখনক ভাৰতৰ স্কটলেণ্ড বুলি কোৱা হয় এই পাৰ্টটোৰ এক নম্বৰ কুৱেশ্যনটোলৈকে আগবাঢ়িছোঁ ইয়াতে আছে প্ৰথম অসমৰ চিকিৎসা মহাবিদ্যালয়খন ক'ত অৱস্থিত ইয়াত সুধিছে যে প্ৰথম অসমৰ চিকিৎসা মহাবিদ্যালয় ইয়াত অপশ্যন দিয়া আছে যোৰহাট শ্বিলচৰ ডিব্ৰুগড় আৰু গুৱাহাটী ত' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আনচাৰ ডিব্ৰুগড়ত অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় আছে ঠিক আছে আৰু যদি সোধে এই চিকিৎসা মহাবিদ্যালয়খন কেতিয়া এষ্টাব্লিছ হৈছিল তেনেহ'লে ইয়াৰ উত্তৰটো হ'ব নাইণ্টিন ফৰ্টি চেভেন চনত ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়খন ষ্টাব্লিছ হৈছিল ঠিক আছে নেক্সট আহিছোঁ দুই নম্বৰ কুৱেশ্যন ইয়াতে সুধিছে যে অসমৰ সৰ্বপ্ৰথম ব্যক্তিগত খণ্ডৰ বেংক কোনটো ব্যক্তিগত খণ্ড প্ৰাইভেট বেংক ঠিক আছে তো ইয়াতে অপশ্যন দিয়া আছে গুৱাহাটী বেংক লিমিটেড অপশ্যন বি দিয়া আছে আছাম গ্ৰামীণ বিকাশ বেংক আৰু অপশ্যন চি দিয়া আছে লক্ষ্মী গাঁৱলীয়া বেংক আৰু অপশ্যন ডি দিয়া হৈছে এপেক্স বেংক তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট আনচাৰ গুৱাহাটী বেংক লিমিটেড গুৱাহাটী বেংক লিমিটেড হৈছে ব্যক্তিগত খণ্ডৰ অসমৰ সৰ্বপ্ৰথম বেংকটো ঠিক আছে আৰু গুৱাহাটী বেংক লিমিটেড কেতিয়া এষ্টাব্লিছ হৈছিল যদি সোধে তেতিয়া ইয়াৰ আনচাৰটো হ'ব নাইণ্টিন টুৱেণ্টি ছিক্সত এষ্টাব্লিছ হৈছিল গুৱাহাটী বেংক লিমিটেড মনত ৰাখিব নেক্সট আহিছোঁ তিনি নম্বৰ কুৱেশ্যন ইয়াতে সুধিছে বিশ্বৰ সৰ্বাধিক শ্ৰেণী উৎপন্ন কৰা দেশখন কোনখন ইয়াত সুধিছে সৰ্বাধিক শ্ৰেণী উৎপন্ন কৰা দেশ বিশ্বৰ ভিতৰত ইয়াত অপশ্যন দিয়া আছে ভাৰত ব্ৰাজিল থাইলেণ্ড আৰু চীন চাইনা ঠিক আছে তো ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট আঞ্চাৰ ভাৰত হৈছে বিশ্বৰ সৰ্বাধিক শ্ৰেণী উৎপন্ন কৰা দেশখন মনত ৰাখিব আৰু কিমান চেনি উৎপন্ন কৰে বুলি যদি সোধে তেনেহ'লে থ্ৰী ক'ৰ ফৰ্টি থ্ৰী লেখ ঠিক আছে থ্ৰী ক'ৰ ফৰ্টি থ্ৰী লেখ টন চেনী উৎপন্ন কৰে ভাৰতে মনত ৰাখিব তাৰ পাছত আছে ব্ৰাজিল থাইলেণ্ড আৰু চাইনা মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট আহিছোঁ চাৰি নম্বৰ কুৱেশ্যন ইয়াতে সুধিছে যে মহাত্মা গান্ধীৰ দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়াজন কোন আছিলে মহাত্মা গান্ধীৰ দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়াজন ইয়াত অপশ্যন দি আছে লীলাধৰ বৰুৱা হেমচন্দ্ৰ বৰুৱা অমিয় কুমাৰ দাস আৰু তৰুণ ৰাম ফুকন তো ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট আনচাৰ লীলা ধৰ বৰুৱা ঠিক আছে লীলাধৰ বৰুৱাই মহাত্মা গান্ধীৰ দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিল একমাত্ৰ অসমীয়া হিচাপে আৰু কিমান চনত সুধিলে কিমান চনত তেওঁ অংশগ্ৰহণ কৰিছিল এই দাণ্ডী যাত্ৰাত তেনেহ'লে নাইণ্টিন থাৰ্টি ঠিক আছে ঊনৈছশ ত্ৰিছ চনত অংশগ্ৰহণ কৰিছিলে আৰু এই দাণ্ডি যাত্ৰাটো কোনে লিড কৰিছিল বুলি যদি সোধে ইয়াৰ অপশ্যনটো হ'ব মহাত্মা গান্ধী মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যন ইয়াতে সুধিছে ভূমিকম্পৰ প্ৰৱলতা জোখা হয় অৰ্থাৎ ভূমিকম্পৰ প্ৰৱলতা জোখা যন্ত্ৰটোৰ নাম কি তো ইয়াতে অপশ্যন দিয়া আছে মৰ্ক্লি স্কেল চিকেণ্ড স্কেল ৰিক্টাৰ স্কেল বিউটফৰ্ড স্কেল তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট এন্সাৰ ৰিক্টাৰ স্কেল ৰিক্টাৰ স্কেলৰ সহায়ত ভূমিকম্পৰ প্ৰৱলতা জোখা হয় ঠিক আছে নেক্সট আহিছোঁ ছয় নম্বৰ কুৱেশ্যন ইয়াতে সুধিছে বায়ুমণ্ডলৰ আটাইতকৈ উত্তপ্ত স্তৰ কোনটো উত্তপ্ত স্তৰ বুলি সুধিছে ইয়াতে ইয়াতে অপশ্যন দি আছে মেচফিয়েৰ থ্ৰামসফিয়েৰ ষ্টেটছফিয়েৰ আৰু ট্ৰপিয়েৰ তো ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আনচাৰ থামস্পিয়াৰ বায়ুমণ্ডলৰ আটাইতকৈ উত্তপ্ত স্তৰটো হৈছে থামস্পিয়াৰ ঠিক আছে মনত ৰাখিব নেক্সট আহিছোঁ সাত নম্বৰ কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াতে সুধিছে নীতি আয়োগৰ অধ্যক্ষ অৰ্থাৎ চেয়াৰমেন কোন নীতি আয়োগৰ অধ্যক্ষ বা চেয়াৰমেন কোন ইয়াতে অপশ্যন দিয়া আছে উপ ৰাষ্ট্ৰপতি নেক্সট দিয়া আছে কেন্দ্ৰীয় মন্ত্ৰীসকল ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰী তো ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট এন্সাৰ প্ৰাইম মিনিষ্টাৰ অৰ্থাৎ প্ৰধানমন্ত্ৰীয়ে হৈছে নীতি আয়োগৰ চেয়াৰমেন ঠিক আছে নেক্সট আহিছোঁ আঠ নম্বৰ কুৱেশ্যন আঠ নম্বৰ কুৱেশ্যনটোত সুধিছে সমতাৰ একক কি দ্য ইউনিট অফ পাৱাৰ পাৱাৰৰ একক বা সমতাৰ একক কি ইয়াতে অপশ্যন দিয়া আছে জোল ৱাট কিলোগ্ৰাম আৰু নিউটন ত' ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আঞ্চাৰ সমতাৰ একক হৈছে বা ইউনিট অফ পাৱাৰ হৈছে ৱাট ঠিক আছে নেক্সট আহিছোঁ ন নম্বৰ কুৱেশ্যন ইয়াতে আছে সবাতোকৈ পাতল ধাতুবিধ কোনবিধ ইয়াত যি অপশ্যন দিয়া আছে সি ৰূপ লিথিয়াম আৰু মাৰ্কেৰী তো ইয়াতে অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট আনচাৰ লিথিয়াম হৈছে সবাতোকৈ পাতল ধাতু ঠিক আছে মনত ৰাখিব পাতল ধাতু সুধিছে নেক্সট আহিছোঁ দহ নম্বৰ কুৱেশ্যনটোত ইয়াতে সুধিছে টি কেপিটেল অফ আছাম অসমৰ চাহৰ ৰাজধানীখন কি ঠিক আছে তো ইয়াতে অপশ্যন দিয়া আছে নগাঁও তেজপুৰ যোৰহাট আৰু ডিব্ৰুগড় ইয়াৰে ভিতৰত শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট আনচাৰ যোৰহাট যোৰহাট হৈছে অসমৰ চাহৰ ৰাজধানী টি কেপিটেল অফ আছাম ঠিক আছে আৰু ইয়াতে যোৰহাটত কোনখন চাহ বাগিচা আছে বুলি যদি সোধে তেনেহ'লে ইয়াৰ নাম হ'ব টুকুলাই চাহ বাগিচা ঠিক আছে মনত ৰাখিব ইম্পৰ্টেণ্ট নেক্সট আহিছোঁ এঘাৰ নম্বৰ কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো এটা অসমত কিমানটা বিমান বন্দৰ আছে অসমত কিমানটা এয়াৰপৰ্ট বা বিমান বন্দৰ আছে তো ইয়াতে অপশ্যন দিয়া আছে সাতটা ছটা আঠটা আৰু পাঁচটা ঠিক আছে তো ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাট আন ৰাইট আনচাৰ সাতটা অসমত সাতটা বিমান বন্দৰ আছে অৰ্থাৎ এয়াৰপৰ্ট আছে ছটা নিখি নিলিখিব সাতটা লিখিব ঠিক আছে ত' ইয়াতে যদি আমি এয়াৰপৰ্টকেইটা সুধোঁ বা এয়াৰপৰ্টকেইটা চাওঁ তেনেহ'লে ইয়াতে আছে প্ৰথমটো লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপ'ৰ্ট যিটো আছে গুৱাহাটীত দুই নম্বৰতে আছে ডিব্ৰুগড় এয়াৰপ'ৰ্ট যিটো আছে ডিব্ৰুগড়ত তিনি নম্বৰতে আছে শিলচৰ এয়াৰপ'ৰ্ট যিটো আছে শিলচৰত চাৰি নম্বৰতে আছে লীলাবাৰী এয়াৰপ'ৰ্ট যিটো আছে লখিমপুৰত পাঁচ নম্বৰটো আছে যোৰহাট এয়াৰপৰ্ট যিটো আছে যোৰহাটত ছয় নম্বৰটো আছে তেজপুৰ এয়াৰপৰ্ট যিটো আছে তেজপুৰত ঠিক আছে আৰু সাত নম্বৰটো হৈছে ৰূপচা এয়াৰপৰ্ট মনত ৰাখিব ৰূপচাই এয়াৰপৰ্ট ধুবুৰীত আছে তো ট'টেল সাতটা এয়াৰপৰ্ট বা বিমানবন্দৰ আছে অসমত আৰু যদি সোধে ইয়াতে যে অসমৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট কোনটো বা নাম কি অসমৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টটোৰ নাম হৈছে মনত ৰাখিব লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট ঠিক আছে যিটো আছে গুৱাহাটীত আৰু বাকী যি ছটা আছে ছটা কিন্তু ডমেষ্টিক এয়াৰপৰ্ট আমাৰ অসমত এটাই ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট আছে নেক্সট আহিছোঁ বাৰ নম্বৰ কুৱেশ্যন ইয়াতে সুধিছে প্ৰথম অসমীয়া শিশু চলচ্চিত্ৰ অৰ্থাৎ চিলড্ৰেন মুভি প্ৰথম অসমীয়া শিশু চলচ্চিত্ৰ বা চিলড্ৰেন মুভি কোনখন অপশ্যনৰ ভিতৰত ইয়াত দিয়া আছে ল'ৰা বন্ধু অবুজ বেদনা ভাইটি আৰু জোনাকী চাৰিটা অপশ্যন দিয়া আছে তাৰে শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আনচাৰ অবুজ বেদনা হৈছে অসমৰ প্ৰথম অসমীয়া শিশু চলচ্চিত্ৰ বা চিলড্ৰেন মুভি আৰু যদি সোধে এই অবুজ বেদনা কেতিয়া নিৰ্মাণ কৰা হৈছিল তেনেহ'লে ইয়াৰ আঞ্চাৰটো হ'ব নাইনটিন নাইণ্টি থ্ৰী চনত অবুজ বেদনা নিৰ্মাণ কৰা হৈছিল ঠিক আছে আৰু যদি সোধে কোনে নিৰ্মাণ কৰিছিল বা ডাইৰেক্ট কোনে কৰিছিল গুণসিন্ধু হাজৰিকা মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন ঠিক আছে নেক্সট আহিছোঁ তেৰ নম্বৰ কুৱেশ্যনটোত ইয়াতে সুধিছে প্ৰাচীনতম হিন্দু মহাকাব্য কোনখন ত' এইটো হয়তো সকলোৱে জানে যে প্ৰাচীনতম হিন্দু মহাকাব্য অপশ্যনৰ ভিতৰত মহাভাৰত গীতা ৰামায়ণ আৰু বেদ ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট আনচাৰ ৰামায়ণ হৈছে প্ৰাচীনতম হিন্দু মহাকাব্য ঠিক আছে আৰু ৰামায়ণখন কি ভাষাত লিখা হৈছিল বুলি যদি সোধে তেনেহ'লে সংস্কৃত ভাষাত লিখা হৈছিল ঠিক আছে মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু ৰামায়ণ কোনে ৰচনা কৰিছিল বা লিখিছিল বুলি যদি সোধে তেনেহ'লে বাল্মিকি ঠিক আছে মনত ৰাখিব ইম্পৰটেণ্ট কুৱেশ্যন নেক্সট আহিছোঁ চৈধ্য নম্বৰ কুৱেশ্যন যিটো ৰখা হৈছে কম্পিউটাৰৰ ওপৰত ইয়াতে সুধিছে কম্পিউটাৰ পৰিভাষাত ৰেম যিটো আমি সকলোৱে শুনিছোঁ আৰ এ এম ৰেমৰ সম্পূৰ্ণ ৰূপটো কি বা ৰেমৰ ফুল ফৰ্মটো কি ইয়াতে অপশ্যন দিয়া আছে অপশ্যন এ ৰেপিড এক্সেছ মেম'ৰী অপশ্যন বি ৰেণ্ডম এক্সেছ মেম'ৰি অপশ্যন চি ৰেগুলাৰ এক্সেছ মেম'ৰি আৰু অপশ্যন ডি ৰিপিটেড এক্সেছ মেমৰি ঠিক আছে ত' ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অৰ্থাৎ ফুল ফৰ্মটো হৈছে ৰেণ্ডম এক্সেছ মেমৰি মনত ৰাখিব গোটেইকেইটা কিন্তু একে টাইপ লাগে পৰীক্ষাত কনফিউজ নহ'ব যে ৰেণ্ডম এক্সেছ মেম'ৰি ইজ দ্য ব্ৰাইট এনচাৰ ৰেমৰ ফুল ফৰ্মটো ঠিক আছে নেক্সট আহিছোঁ পোন্ধৰ নম্বৰ কুৱেশ্যন যিটো হৈছে লাষ্ট কুৱেশ্যন এই পাৰ্টটোত ঠিক আছে ত' এইটো কম্পিউটাৰৰ ওপৰত সোধা হৈছে তেতিয়া সুধিছিলোঁ ৰেম এতিয়া আপোনালোকক সুধিছোঁ কম্পিউটাৰ পৰিভাষাত ৰমৰ সম্পূৰ্ণ ৰূপটো কি ৰম মনত ৰাখিব খেলি মেলি নকৰিব ৰেম আৰু ৰম দুটা বেলেগ বস্তু ঠিক আছে তো ইয়াতে অপশ্যন দিয়া আছে ৰেপিড অনলি মেমৰি ৰেণ্ডম অনলি মেমৰি ৰেগুলাৰ অনলি মেমৰি আৰু ৰিড অনলি মেমৰি ত' বন্ধু বান্ধৱীসকল এই পোন্ধৰ নম্বৰ কুৱেশ্যনটোৰ আনচাৰ আপোনালোকৰ বাবে ৰাখিলোঁ ত' যিখিনি বন্ধু বান্ধৱীয়ে জানে তেওঁলোকে কমেণ্ট কৰিব নেক্সট ভিডিঅ'টোত এই কুৱেশ্যনটোৰ আনচাৰ মই প্ৰভাইড কৰিম ত' ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যিখিনি বন্ধু বান্ধৱীয়ে প্ৰিপেৰেশ্যন কৰি আছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব